ফ্ৰেণ্ডছ, আমি আহিছোঁ মানে এতিয়া মন্দিৰলৈ। মন্দিৰ মানে সেইফালে আছে শিৱ মন্দিৰ আৰু এইফালে আছে হনুমান মন্দিৰ। বাকী বহুত মানে অলপ সেই হৈ আছে, হাল্লা বিল্লা হৈ আছে, কাৰণ এইফালে গান বাজি আছে, তাৰপিছত মানুহ চানুহৰ হাল্লা, এইফালে মানুহ আছে, এয়া এইবিলাক ইগনোৰ কৰক। তাৰপিছত এইফালে আছে হনুমান মন্দিৰ, আমি এতিয়া চাকি তাকি জ্বলালোঁ আৰু এইফালে হনুমান মন্দিৰটো আপোনালোকক দেখাই দিওঁ। তাৰপিছত সেইফালে আকৌ আছে শিৱ মন্দিৰ, তাৰপিছত এইফালে পাপা বাবু আৰু এইফালে শিৱ মন্দিৰটো আছে, ৰ'ব দেখাই দিওঁ আপোনালোকক। আৰু মই ভ্লগ একদম বনাবলৈ একদম মানে প্ৰসাদ খাইছোঁ, মানে একদম ভাব নাছিলে যে ভ্লগ বনাম বা ইচ্ছাও নাছিলে, কিন্তু মানে একদম ৰাতিপুৱাৰ পৰা ইমান মন্দিৰ অহা প্লেন নাছিলে। আমি যোৱাকালি ভাবিছিলোঁ যে আহিম বুলি, কিন্তু ইমানো নাছিলে। কিন্তু আমি এটা মানে জ্যোতিষীতাত আহিছিলোঁ, আমাৰ বাবুৰ এটা কিবা মানে দিনবাৰ চাবলৈ, মানে কি দিনবাৰ কি অকেজন আপোনালোকে পিছত গম পাব বেলেগ এটা ভ্লগত যেতিয়া সময়টো আহিব। তো দিনবাৰ চাবলৈ আহিছোঁ এতিয়াতো নকওঁ। পিছত কম আৰু বাকী চাই পেলাই আমি বাহিৰে বাহিৰে ইয়াত মন্দিৰলৈ আহিলোঁ আৰু সেয়াই দেখাই আছোঁ। চাই দেখক, দেখুৱাব লগা নাইয়ে। এতিয়া আমি প্ৰসাদ খাই আছোঁ, প্ৰসাদ খাই পেলাই ঘৰলৈকে যাওঁ। এইফালে শিৱ মন্দিৰটো দেখা দিছোঁ, শিৱ মন্দিৰটো দেখিছে নহয়, সেইটো আমি ইয়াতেও সেৱা কৰিলোঁ। তাৰপিছত সেইফালে হনুমান মন্দিৰত তাতো সেৱা কৰিলোঁ। বাকী সেইফালেও শিৱ মন্দিৰ আছে এটা বাছ ডাই। ফ্ৰেণ্ডছ, এতিয়া আমি আহিছোঁ এইটো মন্দিৰলৈ, এইটো চাব, এইটো সকলোৱে আহিছে চাগে, এইটোত কৰি আছে, দেখিছেনে। এতিয়া তাৰপৰা আমি বাহিৰে বাহিৰে ইয়ালৈ আহিছোঁ, দেখাই আছোঁ ধাননি পথাৰ, এইফালে অলপ দোকান বহাৰ আছে, মানুহ চানুহ এইফালে আছে, চাহ ডাঙৰ দোকান, তাৰপিছত গাড়ী চাড়ীটো আহিয়ে থাকে। বাকী পাপা এতিয়া গাড়ী ঘূৰাই আছে এইখন, তাৰপাছত আমি এতিয়া যাই থাকিমগৈ আৰু। আৰু এটা বাজিল, বহুত দেৰি হৈছে, ৰাতিপুৱাই আহিছিলে। ফ্ৰেণ্ডছ, এয়াই এতিয়া ইয়াৰ পৰা আমি যাই থাকোঁগৈ। বাকী ভ্লগটো ইয়াতে সামৰিছোঁ। যদি ভ্লগটো ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ আহিব লগা সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে সোনকালে পাই থাকে। আৰু চাওঁ কোনদিনা কি মিলাই নতুন নতুন ভ্লগবিলাক আপোনালোকৰ মাজলৈ আনিব পাৰোঁ। বাকী বাই ফ্ৰেণ্ডছ, লাভ ইউ অল।